নমস্কার টাইমেটৰ দৰকল লৈছো এই মুহূৰ্তৰ এটা ৰাজনৈতিক প্ৰেক্ষাপটৰ গুৰুত্বপূৰ্ণ খবৰ আৰু বদৰুদ্দিন আজমলে 2021ৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছ এআইডিএফে কিমানখন আসন লাভ কৰিব তাৰ ভৱিষ্যতবাণী ইতিমধ্যে কৰিছে আৰু বিজেপিয়ে জি 100 প্লাছৰ জি ইতিমধ্যে সপোন দেখিছে সেয়া 100 প্লাছৰ সপোন কেৱল সপোন হৈ ৰব বুলি তেওঁ মন্তব্য কৰিছে লগতে কংগ্ৰেছ আৰু এআইডিএফৰ মিত্ৰতাই 65খন আসন লাভ কৰিব আৰু বিজেপিয়ে কেৱল 35খন আসনতে সীমাবদ্ধ থাকিব বুলিও গুৰুত্বপূৰ্ণ মন্তব্য কৰে আমি টাইমেটৰ দৰকলক এই মুহূৰ্তত জনাব বিচাৰিছো কি গুৰুত্বপূৰ্ণ খবৰ 21ত এআইডিএফ আৰু কংগ্ৰেছে চৰকাৰ গঠনৰ দাবী কৰিলে বদৰুদ্দিন আজমলে এআইডিএফ আৰু কংগ্ৰেছে পাব 65খন আসন বিজেপিয়ে পাব 35খন আসন বিজেপিৰ 100 প্লাছৰ জি সপোন হে খেয়া মাথু বুলি উল্লেখ কৰিছে বিজেপিৰ 100 প্লাছ সপোন হে মাথু আৰু কংগ্ৰেছ নেতাৰ পদত্যাগক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এআইডিএফৰ সভাপতি বদৰুদ্দিন আজমলে কংগ্ৰেছৰ পৰা নেতা পদত্যাগ কৰাটো দুৰ্ভাগ্যজনক এয়া কংগ্ৰেছৰ বৃহৎ ক্ষতি পুৰণি মানুহ দলত প্ৰয়োজন আছে বুলিও মন্তব্য কৰে বদৰুদ্দিন আজমলে আৰু 21ৰ নিৰ্বাচনত কংগ্ৰেছ এআইডিএফৰ মিত্ৰততে চৰকাৰ গঠনৰ দাবী কৰিলে পুনৰবাৰ বদৰুদ্দিন আজমলে আৰু কিমানখন আসন লাভ কৰিব সেয়াও ভৱিষ্যতবাণী কৰিলে বদৰুদ্দিন আজমলে 65খন আসন কংগ্ৰেছ এআইডিএফৰ মিত্ৰতাই লাভ কৰিব বুলি তেওঁ দাবী কৰিছে বিজেপি 35খন আসনতে সীমাবদ্ধ থাকিব বুলি তেওঁ দাবী কৰিছে আৰু বিজেপিয়ে যি বৰ্তমান সময়ত 100 প্লাছৰ মিছন 100 প্লাছ চলাই আছে সেয়া কেৱল সপোন হৈ থাকিব বুলিও তেওঁ মন্তব্য কৰে আৰু কংগ্ৰেছৰ পৰা নেতাৰ পদত্যাগে দলটোক ক্ষতি কৰিব বুলি উল্লেখ কৰে বদৰুদ্দিন আজমলে কি মন্তব্য কৰিছিল বদৰুদ্দিন আজমলে 2021ৰ বিধানসভা নিৰ্বাচন সম্পৰ্কত আমি টাইমেটৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ আজিকালি এই মুডত নহয় মই হিমন্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চাৰত আমি ৰিপ্লাই দিব লাগে মই বিচাৰোঁ চব কথাত মই ৰিপ্লাই দিব নালাগে তেখেত কি কৰি আছে তেখেতে বুজি আছে তেখেত কি কৰি আছে তেখেতে বুজি আছে তেখেত কি কৰিব অহা দিনত এইটোও তেখেতে বুজি আছে আৰু ওপৰলৈ আল্লাহ ভগৱানে বুজি আছে আৰু কোনো আমি বুজাত কৰোঁ চেষ্টাই মানে 21ৰ ফলাফল হয়তো ভাল হ'ব আপোনালোকৰ ঠিক আছে বাৰবাৰ 65 আৰু 35 কৈ আছে মতলব সিহঁতে 35 পাব আমি 65 পাম কাৰণ মানে আগত হ'লো আগত 100 প্লাছ কৈছিল 35 নামিছেতো 65 যদি মানো আৰু যদি 35 মানো 65 নামিলে মতলব তেখেতে মানি দিছে যে আমি হাৰিম দুৰ্ভাগ্যৰ কথা কংগ্ৰেছে এইটো মেইনটেইন কৰিব লাগে কণ্ট্ৰল কৰিব লাগে এইটো ডাঙৰ এটা ডেমেজ হৈ আছে আৰু ইমান পুৰণা পুৰণা মানুহ সিহঁত যদি যায় তো দলৰ বহুত ক্ষতি হ'ব সেইটোৰ কাৰণে মই কংগ্ৰেছৰ ভোটাৰসকলক আহ্বান জনাই আছোঁ বোলে আপোনালোকে পাৰে এই ডেমেজটো কণ্ট্ৰল কৰক আৰু মানুহ যাব নালাগে গ'লে আমাৰ দলৰ ক্ষতি আপোনালোকৰ মিত্ৰতা চাৰ এনে কিমান আগবাঢ়ি চলি আছে চলি আছে মিত্ৰতাৰ কাৰণে তেওঁলোকে দল ত্যাগ কৰিবলগীয়া হৈ আছে কি নাই নাই আগৰ পৰাই আপোনাৰ জানে আজ থেকে 10 দিন 12 দিনৰ পৰা লৈ আহি আছে আৰু বেছি দিনৰ পৰা যে আজিকালি নিয়োগ যাব প্ৰগ্ৰামটো আগৰ আছিল এতিয়াই মেট্ৰেলাইজ হৈছে স্যার এটা লাস্ট কোয়েশন হিমন্ত বিশ্ব শর্মা কৈছে কংগ্রেস আর এফডিএফর মিত্রতায় কোনো ক্ষতি নহয় বরঞ্চ তেওঁলোকৰ নিজৰ মাজৰে ক্ষতি হ'ব আৰু এইটো সংস্কৃতিৰ যুঁজ বুলি কৈ আছে আজি আমাৰ আগৰ ফাউণ্ডেশ্যনে গোটেই অসমত কোল্ড ৱেভ আহিলে সদায় 1 লাখ কম্বল বাটে এইটোৰ ভিতৰত সজাই আমি খাস কৰি নন মুছলিম এৰিয়াত 100% 500 কম্বল আমি বাটি আছোঁ বুলি ইতিমধ্যে মই দেখিছোঁ আৰু 200-250 জন মানুহ আহিব সেইসকলক মই কমত জিম্মেদাৰী দিছোঁ সেইসকলকো আমি কম্বল দিম হ'লে টোকেন লোৱাৰ পিছত এই চিষ্টেমটো আমি মেইনটেইন শীতৰ সময়ত আপোনালোকে প্ৰতি বছৰে কম্বল বিতৰণ প্ৰতি বৰ্ষ কমচে কম 1 লাখ কম্বল আমি গোটেই অসমত পাতোঁ আমাৰ হোজাই এই এলেকাত 500 প্ৰগ্ৰাম আছিল হ'লে মোৰ হিচাপে 150-200 বাঢ়ি যাব সেইটো আমি দিম সেইসকলক আমি নিৰাশ নকৰোঁ আগবাঢ়ি আছে এই ৰাস্তাত দিলে তোমাৰ আগবাঢ়ি